হৈ গল আমাৰ এনসার। সিমিলারলি এইটো আমি কেনেকৈ কৰিম সকে, যে শর্ট প্রসেসত কেনেকৈ কৰিম একেবাৰে, এইটো এটা নিয়ম হে, এনেকুৱা কি কৰিম আমি, এইটো আৰু এইটো কি কৰি দিম ডাইৰেক্টলি, এইটো আৰু এইটো কি কৰি দিম পূৰণ কৰিম, পূৰণ কৰিলে কিমান হ'ব 24। এতিয়া কি কৰিম 103 আৰু যোগ যদি আমি 8 কৰোঁ তেতিয়া কিমান পাম 111 পাম, এইটোৱে আমাৰ কি হৈ যাব এনসার হ'ব ঠিক।